नमस्कार सकलोके पुनर्बार मोर यूट्यूब चेनेलर प्लेटफर्म ले सकलोके स्वागत जानाइछो। आज आमी आमार जी प्रीवियस इयर सीरीज करि आसो आमी इन केमिस्ट्री फॉर डिफरेंट अपकमिंग एंट्रेंस एग्जामिनेशन लाइक सी डबल ई आसाम एग्रीकल्चर यूनिवर्सिटी जी आंडार ग्रेजुएट एग्जाम तार कारणे आरु तेनेकुवा आन जिकोनो एंट्रेंस एग्जाम कारण लाइक टीयू डबल ई आन जो किसान कलेजे जो नतुनक पाते एंट्रेंस एग्जाम सो सभी हेल्पफुल हम यहाँ क्वेश्चन कारण यहाँ क्वेश्चन जी सिलेबस सो 10+2 लेवल है आटाबी एग्जाम सो सकुए भिडिओ आरम्भर शेष लेकिन चबा और जो भल पा लाइक करा और जिस फर द फार्ष्ट टाइम भिडिओ चाई आज सो रिक्वेस्ट करूँ तुम लोग सबसक्राइब कर लिया चेनेल तो कारण मैं एकाडेमिक जिकोनो नोटिफिकेशन एंट्रेंस एग्जाम रिलेटेड इनफॉरमेशन सिलेबस एग्जाम पेटर्न सकोख मैं डिस्कस करूँ मोर चेनेल जीत 2021 एकाडेमिक इयर कारण एबार स्टार्ट हम और बतर तो स्टार्ट एडमिशन डिफरेंट इन्स्टिट्यूशन सो सकोख खबर तुम लोग इतना पा जा सो मैं भाई तुम लोगों कारण हेल्पफुल हम तुम लोग फलो करा ओके सो सीखी कथा बद दी आज इतना मूल भिडिओ आग बढ़ाऊँ और जिस पार्ट 1, 2, 3, 4 चुना ना मोर चेनेल पेज गई चाह लबरा पार्ट 1, 2, 3, 4 कारण आम क्वेश्चन नम्बर 25 पालू अलरेडी बाकी पार्ट 1, 2, 3, 4 डिस्कस करूँ एंड और मैं डेसक्रिप्शन लिंक दीम तर और टेलीग्राम चेनेल खोला जो मैं धरा ये आज डिस्कस कर पास इंटर जी स्लाइड है सीखी तुम लोगों सुविधार कारण मैं अपलोड कर दीम और लास्ट भिडिओर स्लाइड बेलेग जिको नोटिफिकेशन इनफर्मेशन सकोख तक पा जा सो जार जार टेलीग्राम आस तलर लिंक तो फलो कर जॉइन कर ला चेनेल ओके सो आज इतना मूल भिडिओ आग बढ़ाऊँ फर्स्ट क्वेश्चन तो मैं कि दी से मोलार कंडक्टिविटी अफ तीन इलेक्ट्रोलाइट दी से सिल्वर नाइट्रेट सोडियम क्लोराइड एंड सोडियम नाइट्रेट एट इनफाइनाइट डाइल्यूशन माने एट इनफाइनाइट डाइल्यूशन माने कि दिया से लैम्डा एम नॉट वैल्यू दिया से तीन कारण इमान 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 दिया से सो आम खुद से सेम यूनिट इन द सेम यूनिट द मोलर कंडक्टिविटी ऑफ AgCl सो AgCl खुद से सो एक्चुअली एटू लिमिटिंग मोलर कंडक्टिविटी ओलाब आमार सो इन द सेम यूनिट आम खुदी से फर आम कि सिल्वर नाइट्रेट सोडियम क्लोराइड एंड सोडियम नाइट्रेट दी से और आमक AgCl उलियब दी सो तार कारण आम जी मेन ब्लैक बोर्ड स्क्रीन तले जाओ आम सो इत मैं अलरेडी भैल्यूक लिखी लैस सोकाले हर कारण सो इतना तुम लोग आम एने लिख पारने चुना फर सिल्वर नाइट्रेट डेल एम नट सिल्वर नाइट्रेट आम आयनिक फर्म भांगे लिख पारिम कारण यू कोलरासर एप्लिकेशन है राइट सो आयनिक फर्म लिखे आम स्मल लैम्डा यूज करूँ जे यूज नक सो इणे लिख Ag प्लास कारण प्लास लैम्डा नट किहर कारण NO3 माइनासर कारण और यार भैल्यू तो आम लिखी लाँ इकुवेशन टाइप 116.5 यूनिट तो निलिखो कारण सबसे यूनिट एक ओलब यह इकुवेशन नम्बर 2 दी दिल सिमिलारलि आम तैने लिख पारे बीकटार कारण लैम्डा नट सोडियम क्लोराइड कारण के लिख पारे Na+ कारण कि है लिमिटिंग मोलर कंडक्टिविटी जिको इलेक्ट्रोलाइटर कि है तक कन्स्टिट्यूएंट आयन दूटार जो साम कर लिखो एक पा ओके सो ये भांगि लिख पारूँ सिल्वर नाइट्रेट तो एनेक आयनर कारण और आयनर कारण लिखोते सदा आम स्मल लैम्डा यूज करूँ यू है कैपिटल लैम्डा और जो इलेक्ट्रोलाइटर कारण लिखो तीन कैपिटल लैम्डा यूज करूँ ओके सो सोडियम क्लोराइडर कारण आम तैने लिख पारे एक इक्वेशन राइट कि हम 110.3 यू आम दिल इक्वेशन नम्बर 2 नेक्स्ट आम लिखीम सोडियम नाइट्रेटर कारण Na+ लैम्डा नट NO3 माइनास यार भैल्यू तो किमान 105.6 इक्वेशन नम्बर 3 एतिया केयरफुली चाबा आम जो इक्वेशन नम्बर 1+2 -3 करूँ चाँ कि पाँ Ag+ NO3 माइनास प्लस Na+ Cl माइनास एबार माइनास हम कारण इक्वेशन 3 तो आम सबस्ट्रेक्ट करिसो माइनास NO3 माइनास ठीक तेने दरे एफाल आम भैल्यू गिटाओ तेने के एड बा सबस्ट्रेक्ट कर दिम प्लस 110.3
माइनास 105.6 ओके सो एतिया जदि साओ ए इक्वेशन किसमान कटा कटि जाबो कोन गिटा कटा कटि जाबो सो सोडियम प्लस माइनास नाइट्रेट कटा कटि गय प्लस माइनास ओके थाकिले कि लैम्डा Ag प्लस देन लैम्डा Cl एटो प्लस रहिबो Cl माइनास नॉट इक्वल टू एटो जदि आमी कैलकुलेशन तो करू न्यूमेरिकल वैल्यू कैलकुलेशन तो किमान पाम हेतु आमी पाम तुम्हार 121.6 आरो एटा कथा लक्ष्य करबा एटुक आमी एटिया आयनिक फर्मत आसे आरो जदि आमी इलेक्ट्रोलाइट फर्मत लिखु एटुक आमी केनेका लिखिबो पारिम इलेक्ट्रोलाइट फर्मत हेतु आमी एकलग कर लिखिबो पारो एनेके हेतु की होर कारण हबो सिल्वर क्लोराइड आंकटो एटे खुदिसे सो आमी आमार ए मूल लक्ष्य तो एटु जे आमी एनेके अरेंज करबो लागे इक्वेशन किटाक जाते आमी जिबिलाक आमाक दरकार नहय अदरकारी आयन किटा कटा कटि जाय आरो आमाक जि दुटा आयन दरकार सो हे दुटा आयन थाकि जाय सो आमाक सिल्भार क्लोराइड खुदिसे राइट सो तार कारणे आमाक कि लागिबो आयन तो सिल्भार लागिबो एटा Ag+ लागिबो एन्ड Cl- लागिबो सो आमी एन इक्वेशन किटा गुटे एटा लिखि ललो भांगि बेला तार पछि एनेके एड सबस्ट्रेक्ट करिलो जाते আমাৰ যিটা দৰকাৰী আয়ন সেই দৰকাৰী আয়নকেইটা থাকি যায় আৰু বাকী যিকেইটা অদৰকাৰী আয়ন আমাক নালাগে সেইকেইটা কেনচেল আউট হয় সো তেনেকৈ উলিয়াই পেলাই যিকোনো ইলেক্ট্ৰলাইটৰ আমি ইন টাৰ্মছ অফ আদাৰ ইলেক্ট্ৰলাইট তেনেকৈ আমি কেলকুলেট কৰিব পাৰোঁ লিমিটিং মলাৰ কণ্ডাক্টিভিটি সো এইটো ইউজ কৰে বেছিকেলি কিহৰ কাৰণে যে উইক ইলেক্ট্ৰলাইটৰ কাৰণে স্পেচিয়েলি ইউজ কৰে কাৰণ উইক ইলেক্ট্ৰলাইটৰ পৰা তুমি গ্ৰাফৰ পৰা লিমিটিং মলাৰ ভেলু উলিয়াব নোৱাৰা কাৰণ সি কেতিয়াও গ্ৰাফডাল ৱাই এক্সিছত ক্ৰছে নকৰে কাট ৱাই এক্সিছত মানে সি কাট নহয় কাৰণ এনেকুৱা ধৰণৰ প্লট হয় ৰাইট তুমি যদি মোলাৰ কণ্ডাক্টিভিটি ভাৰ্চেছ এফালে ৰুট চিৰ গ্ৰাফ বনোৱা ফৰ উইক ইলেক্ট্ৰলাইট সি ৱাই এক্সিছত পেৰেলেল হৈ যায় গ্ৰাফডাল আৰু লিমিটিং মোলাৰ কণ্ডাক্টিভিটি ভেলু কি হয় যে যিটো এক্সিছ যিটো পইণ্টত ৱাই এক্সিছত কাটিব গ্ৰাফটোৱে সেইটোৱে লিমিটিং মোলাৰ ভেলু হ'ব কিন্তু ই এইডাল পেৰেলেল হৈ যায় ই কেতিয়াও ইনফাইনাইট তুমি এক্সট্ৰাপোলেট কৰি দিয়া সি কেতিয়াও কাট নাখাব চ' সেইবিলাকৰ কাৰণে আমি গ্ৰাফৰ পৰা উলিয়াব নোৱাৰোঁ কিন্তু ষ্ট্ৰং ইলেক্ট্ৰলাইটৰ ষ্ট্ৰেট লাইন হয় সি এনেকৈ বহাই পেলাই আমি এনেকৈ এই পইণ্টটো পাই যাওঁ চ' এইবিলাক কেছৰ কাৰণে আমি এনেকৈ ইকুৱেশ্যন দি ফৰ উইক ইলেক্ট্ৰলাইট আমি কেলকুলেট কৰিবলগীয়া হয় লিমিটিং মোলাৰ কণ্ডাক্টিভিটি চ' আমি আনচাৰ কি পালোঁ ইয়াত 121.6 আমি চাওঁ ইয়াত 121.6 আছেনে আছে চ' অপশ্যন ওৱান চ' এইটো কি হ'ব কাৰেক্ট আনচাৰ হ'ব চ' বুজি পালে সকলে যদি বুজি নাই পোৱা তোমালোকে কমেণ্ট ছেকশ্যনত মোক ক'বা বুজি নাই পোৱা বুলি মই আকৌ বুজাই দিম পাৰ্চনেলি অ'কে নেক্সট দ্য ভেকেণ্ট স্পেচ ইন বডি চেণ্টাৰ্ড কিউবিক বি চি চি লেটিছ ইউনিট চেল ইজ এবাউট চ' সুধিছে ভেকেণ্ট স্পেচ সুধিছে কিমান পাৰ্চেণ্ট ভেকেণ্ট স্পেচ আছে ইন বি চি চি লেটিছ ইউনিট চেল অ'কে চ' ফাৰ্ষ্ট আমি চাওঁ যে বি চি চি লেটিছ ইউনিট চেল কি হয় চ' এইখন আমি ফাৰ্ষ্ট ক্লিয়াৰ কৰোঁ বহুত ধুনীয়াকৈ মই ইণ্টাৰনেটৰ পৰা ইমেজ এখন ডাউনলোড কৰি থৈছোঁ সেইখন এড কৰি লওঁ কাৰণ আঁকি থাকোঁতে বহুত টাইম লৈ ল'ব তাতকৈ আমি সেই কি কৰিব পাৰোঁ তাতকে আমি সেই ইমেজখন বিচাৰি পেলাই এড কৰি ল'ব পাৰোঁ তেতিয়া আমাৰ সোনকালে হ'ব অ'কে চ' এইখন লৈ ল'লোঁ ইয়াত অকণমান ডাঙৰ কৰি ল'লোঁ এইটো হৈছে এটা বি চি চি ইউনিট চেল এইটো কি হয় বি চি চি ইউনিট চেল চ' এই বি চি চি ইউনিট চেলত আমি যদি চাওঁ এটমৰ পজিশ্যন কি হয় জানা যে কিউবিক ইউনিট চেলত সদায় কৰ্ণাৰত থাকিবই চ' আঠটা কৰ্ণাৰত তুমি আঠটা এটম পাবা অ'কে আঠটা কৰ্ণাৰত আঠটা এটম পাবা এই আঠটা কৰ্ণাৰত আঠটা এটম আৰু এটা এটম ক'ত থাকিব চেণ্টাৰত থাকিব এইটো কিউবটোৰ যিটো চেণ্টাৰ কিউবটোৰ যিটো চেণ্টাৰ এই চেণ্টাৰত এই এটমটো থাকিব আৰু তুমি চোৱা যে এটমবোৰে কেনেকৈ টাচ কৰে ইন বি চি চি ইউনিট চেল চ' এইডাল এলং এক্সিছ নহয় জানো এইডাল এলং এজ চেণ্টাৰ মানে চৰি এজ লেংথ এজ লেংথৰ এলেংথত সিহঁতি টাচ নকৰে মানে কথাটো মই এইটো কৈছোঁ যদি তুমি একচুৱেলি যদি ডাঙৰকৈ এটমটো আঁকিব যোৱা সেই এজ লেংথডাল এইডাল মই দাঙি আনি ইয়াত এনেকৈ আঁকিছোঁ এনেকৈ সিহঁতি কেতিয়াও এইখিনি টাচ নকৰে এইখিনি টাচ নকৰে কিন্তু এটমবোৰে কেনেকৈ টাচ কৰে এইডাল এইডাল এই যিডাল ডটেড লাইন এই ডটেড লাইনডাল মই উঠাই আনিম এবাৰ চাবা এই ডটেড লাইনডাল উঠাই আনিম এই যিডাল ডটেড লাইন এইডাল এইডালক কি বুলি ক'ম আমি বডি চেণ্টাৰ বুলি ক'ম কাৰণ সেই বডিৰ চেণ্টাৰ মাজেদি পাৰ হৈছে চ' সেইডাল আমি উঠাই আনিলোঁ এবাৰ এইডাল আমি ইয়ালৈ উঠাই আনিলোঁ চ' ইয়াত যিটো আমি এক্সুৱেল পিকচাৰ হয় এটমটোৰ ডাঙৰ ডাঙৰকৈ যদি আঁকো এটমটো চ' তাত কি কৰিব এটমবোৰে ইটোৱে সিটোক এলং বডি চেণ্টাৰ সি টাচ কৰি থাকিব এলং বডি চেণ্টাৰ টাচ কৰে চ' ইন বি চি চি
along atom bilake kun kun direction touch kore along body center touch kore along body center atom bure touch kore so ekhini kotha ma kiyo koy asu so amak tu ebur khuda nai body center touch kore tar pore ami packing efficiency calculate koribo paru packing efficiency tumalke khudisa etia ma ekhini gutei khini deduce kori nite khau karon bahut dighol hobo tumalke nije sai laba packing efficiency kene calculate kore iar packing efficiency definition tu ki hoise je total available space total available volume divided by total volume occupied by atoms into 100 so percentage of labor eta x percent bolu labo x to kiba jikun hobo pare so kotha to ki hol je packing efficiency enoka mane tar jitu meaning hetu hoise je etu ta cube hoy unit cell tu so ek cubic unit cell tor eta volume ase ki hobo jodi etu jodi a hoy length tu eta cube or volume ki hoy a cube सो टोटल एवेलेबल वॉल्यूम की आमार ए क्यूब किंतु तात गुटे जगातो एटम भरे अकुपाय करा नाय एटम भरे एनके किहनो एटम भरे स्फेरिकल होय न आरो माजत खेनर गैप থাকিबो कारण गुटे जगातो एटमे अकुपाय न करे सो ए एटम भरे धरिला वाई वॉल्यूम अकुपाय करला हाय हाय सो टोटल वॉल्यूम किमान आमार ए क्यूब आरो एटम भरे किमान अकुपाय करला वाई आरो इयार जदि आमी परसेंटेज उलियाउ एतुके आमी की पाम पेकिंग एफिशिएंसी पाम ओके आरो बीसीसीर कारणे जितु पेकिंग एफिशिएंसी होय फॉर बीसीसी यूनिट सेल बीसीसीर कारणे पेकिंग एफिशिएंसी किमान होय 68% माने पेकिंग एफिशिएंसी 68% माने की होय जे जदि गुटे आमी क्यूबटर वॉल्यूम 100 बुली धरु तार 68 यूनिट एटम भरे अकुपाय करबो माने टोटल वॉल्यूम 100 तार 68 कि हे अकुपाय करबो एटम भरे किंतु आमाक ए क्वेश्चन तो हेतु खुदा नाय जे किमान अकुपाय करबो पेकिंग एफिशिएंसी कि होय आमाक खोजे जे वैकेंट स्पेस किमान होय ओके सो हेतु कारणे कि करम म कि कलो जे बीसीसीर कारणे पेकिंग एफिशिएंसी कि होय 68% सो एतु साइलाबा तोमाले कने कॅल्क्युलेट करे एतिया नको सो दॅट मीन्स कि जे टोटल जदि वॉल्यूम तो तार 100 होय 100 युनिट होय राइट सो एटम्स अकुपाइज किमान एटमे किमान अकुपाय करबो 68 युनिट आरो आमा कि होतिसे जे वैकेंट किमान सो जदि 100 अर 68 अकुपाय होय थाके तिताले वैकेंट कि वैकेंट तो लेबो कारण कि करम आमी जे सबट्रैक्ट करम उपर 100 अर 68 सो 100 माइनस 68 करले आमी कि पाम 32 युनिट अर एतु जदि आमी परसेंटेज तो लियासो सो आमी लिखियो पर 32% सो ऑप्शन ए वुड बी द करेक्ट आंसर सो यात जदि कनेके खदिले जे व्हाट इज द स्पेस ऑक्युपाइड बाय बॉडी सेंटर टोटल स्पेस ऑक्युपाइड बाय बॉडी सेंटर तेतिया होलन 68% बट यात खदिसे वैकेंट स्पेस सो वैकेंट स्पेस ओर कारणे आमी की करिम टोटल वॉल्यूम डिवाइडेड बाय ओके किमान वॉल्यूम ऑक्युपाई करिसे 68% ऑक्युपाई करे आरो खाली किमान थाकिबो तेतिया होले 100 माइनस 68 समान 32 सो एटु बुझि पाला तोमालके निश्चय जदि बुझि पा नै कमेंट सेक्शनत तोमालके कोदिबो पारा ओके आमी इते नेक्स्ट क्वेश्चनत जाऊ ओके एटु एटा ऑर्गेनिकर क्वेश्चन यात खुदिसे जे व्हिच ऑफ द फॉलोइंग कंपाउंड्स गिव सेकेंडरी अल्कोहल अपॉन ट्रीटमेंट विथ मिथाइल मैग्नीशियम ब्रोमाइड सो मिथाइल मैग्नीशियम ब्रोमाइड की है मिथाइल मैग्नीशियम ब्रोमाइड सो इयार ए जितु रिएजेंट ए रिएजेंट तार नाम আছে ताक कय ग्रिग्नार्ड रिएजेंट सो एटिया खुदिसे जे इया तुमार सारीटा डिफरेंट कंपाउंड दि আছে सो खुदिसे जे कुनतु कंपाउंडर लगत तुमी ए जितु ग्रिग्नार्ड रिएजेंट मिथाइल मैग्नीशियम ब्रोमाइड तार लगत जदि रिएक्शन करवा तुमी की पाबा सेकेंडरी अल्कोहल पाबा ओके सो आमी एतु साम एटिया कुनतु पर पाऊ प्रथम ता दिसे फॉर्मेल्डिहाइड एसिटेल्डिहाइड फॉर्मिक एसिड एंड एसीटोन सो कॉमन नेम दिसे तुमी लगे गम पाबा लैबो तार स्ट्रक्चर तो दिया केनेका हबो निजे आकिबो पारिबो लैबो तिथे उलिया पारिबा सो तार अगते आमी ए स्क्रीन तो क्लियर कइलो एतिया आमी साम जे स्ट्रक्चर सो फर्स्ट कइसे फर्स्ट आमी किहर कारणे साम फर्स्ट आमी साम फॉर्मेल्डिहाइड सो फॉर्मेल्डिहाइड स्ट्रक्चर की HCOH जितु एटुके आमी कि बुली कओ आयुपीसी मिथानल
মিথানেলৰে কমন নেম কি হয় ফৰ্মালডিহাইড আৰু আমাৰ কিহৰ লগত ৰিয়াকচন কৰিছো CH3 মিথাইল ম্যাগনেসিয়াম ব্রোমাইড ওকে ওকে এতিয়া ইয়াৰ লগত আমি ৰিয়াকচন কৰিছো এতিয়া এটা কথা চাওঁ অক্সিজেন ইলেক্ট্ৰোনেগেটিভ হয় অক্সিজেন ইজ ইলেক্ট্ৰোনেগেটিভ এই যিডালৰ ইলেক্ট্ৰন ডেনসিটি অক্সিজেনৰ ওপৰলৈ খেদিব টানিব কাৰণ অক্সিজেন ইলেক্ট্ৰোনেগেটিভ সো এই কাৰ্বনটোত কি চাৰ্জ আহিব ডেল পজিটিভ চাৰ্জ আহিব পাৰ্চিয়েল পজিটিভ চাৰ্জ আহিব ঠিক তেনেদৰে ইয়াত চোৱা এই বন্ডলত চোৱা এই কাৰ্বন আৰু মেগনেচিয়াম মেগনেচিয়াম মেটেল আৰু মেটেল সদায় কি হয় ইলেক্ট্ৰ পজিটিভ হয় আৰু তেতিয়াহ'লে মেটেল এইটো এইফালে যদি ইলেক্ট্ৰ পজিটিভ হয় এইফালে যদি নিগেটিভ হয় ৰাইট এতিয়া জাষ্ট তোমালোকে মেকানিজিম বেছি জানিবৰ দৰকাৰ নাই জাষ্ট এড কৰি দিয়া এই নিগেটিভ পলটো ইয়াৰ পজিটিভৰ লগত এড কৰি দিয়া এই নিগেটিভটো ইয়াৰ পজিটিভৰ লগত এল কৰি এড কৰি দিয়া আৰু ইয়াৰ এই পজিটিভ পাৰ্টটো তুমি ইয়াৰ লগত এড কৰি দিয়া নিগেটিভ পলৰ লগত আৰু এই বন্ডাল এনেকৈ ভাঙি দিয়া অ'কে চ' সেইটোৱে ছিম্পলেষ্ট ৱে মেকানিজিমটো কি হয় ই ইয়াত আহে এইডাল খোল খাই এনেকৈ চ' সেইবোৰ দৰকাৰ নাই তোমালোকক চ' তোমালোকে চোৱা একচুৱেলি কি হয় পজিটিভ নিগেটিভৰ মাজত তোমালোকে এড কৰি দিব লাগে আৰু এই মাজৰ বন্ডাল ভাঙি দিব লাগে যদি মাজৰ বন্ডাল ভাঙি নিদিয়া অক্সিজেনে তিনিটা বন্ড ফৰ্ম কৰিব আৰু মই কৈছিলোঁ অক্সিজেনে কেতিয়াও তিনিটা বন্ড ফৰ্ম নকৰে আৰু কাৰ্বনৰ তেতিয়া পাঁচটা বন্ড ফৰ্ম কৰিব আৰু কাৰ্বনে মেক্সিমাম চাৰিটা বন্ড ফৰ্ম কৰে অ'কে চ' আমি এডাল এই ডাবল বন্ডাল ভাঙিব লাগিব তাৰ কাৰণে চ' মই কি কৰিব কৈছিলোঁ প্ৰথমতে এইটো বনাই লোৱা CH এইফালে অক্সিজেন অ'কে কি কৰিব ক'লোঁ যে এই পজিটিভৰ লগত এই নিগেটিভটো এড কৰিব কৈছোঁ এই নিগেটিভটো কি হয় CH3 এড কৰিলোঁ আৰু এইফালে এই নিগেটিভটোৰ লগত এই পজিটিভ কাৰণ অপজিট পলৰ মাজতে সদায় কি হ'ব এট্ৰেকশ্যন হ'ব চ' এই নিগেটিভটোৰ লগত এই পজিটিভ পাৰ্টটো এড কৰিব কৈছোঁ চ' OMG Br এই যিটো বনিলে ইণ্টাৰমিডিয়েট ইয়াক যদি আমি হাইড্ৰলাইজ কৰোঁ ইন এচিডিক মিডিয়াম H2OH+ তেতিয়া আমি কি পাম এই বন্ডাল ভাগি থাকিব এই বন্ডাল ভাগি থাকিব এই বন্ডাল ভাগি পেলাই ইয়াৰ ঠাইত এটা হাইড্ৰজেন আহি যাব HCH CH3OH অঁ এইটো অহা নাই যে বেছি এজত হৈ গ'ল সেইকাৰণে হয় এইটো ৱেইটছ আহি গ'ল চ' এতিয়া চোৱা এই যিটো এলকহল বনিলে এইটো কেনেকুৱা এলকহল প্ৰাইমেৰী নে ছেকেণ্ডেৰী নে টাৰ্চাৰী এই যিটো কাৰ্বন এইটো কি হয় প্ৰাইমেৰী কাৰ্বন গতিকে এইটো কি হয় প্ৰাইমেৰী এলকহল অ'কে চ' আমাক সুধিছিলে ছেকেণ্ডেৰী এলকহল কোনে দিব চ' এইটো কি হয় ফৰ্মেলডিহাইড তোমালোকে ভুল কৰিবা বা পাহৰি যাবা লিখি লৈছোঁ ফৰ্মেলডিহাইডকে আমি কি বুলি কওঁ মিথানেল বুলি গতিকে এইটো হ'ব নোৱাৰে কাৰণ ই আমাক কি দি আছে ই আমাক দি আছে প্ৰাইমেৰী এলকহল চ' আমি এতিয়া চাওঁ নেক্সটটো দিছে আমাক এচিটেলডিহাইড চ' এচিটেলডিহাইড মানে কি হয় এচিটেলডিহাইডটো IUPAC নেম কি হয় এচিটেলডিহাইডৰ IUPAC নেম হৈছে ইথানেল এইটোৱে আমাক কি হয় এচিটেলডিহাইড এচিটেলডিহাইড অ'কে চ' এতিয়া আমি একেটা ৰিয়েকশ্যন কৰিব যাওঁ CH3MgBr একেই এইটো পজিটিভ পাৰ্ট এইটো নিগেটিভ পাৰ্ট এইটো তোমাৰ নিগেটিভ পাৰ্ট এইটো পজিটিভ পাৰ্ট নিগেটিভ পাৰ্টৰ লগত পজিটিভ পাৰ্ট এড কৰি দিয়া পজিটিভ পাৰ্টৰ লগত নিগেটিভ পাৰ্ট এড কৰি দিয়া CO MgBr এইফালে CH3 এইফালে তুমি CH3 এড কৰি দিয়া ইয়াত আৰু এইফালে H2 আৰু আকৌ হাইড্ৰলাইজ কৰি দিয়া এচিড আৰু সেইটোক আমি এনেকৈ লিখিব পাৰোঁ H2 এচিড হাইড্ৰলাইজ সেইটো যদি আমি কৰি দিওঁ হাইড্ৰলাইজ কি পাম ওপৰত OH আহি যাব এইফালে CH3 আহিব এইফালে CH3 আহিব আৰু ইয়াত H থাকিব আৰু এতিয়া যদি আমি চাওঁ এইটো কেনেকুৱা চেণ্টাৰ হয় এই কাৰ্বনটো এইটো কি হয় ছেকেণ্ডেৰী চেণ্টাৰ আৰু এইটো কি হ'ব ছেকেণ্ডেৰী এলকহল চ' আমি পাই গ'লোঁ আমাৰ ডিজায়াৰ্ড আনচাৰ কোনটো হয় আৰু যদি এচিড থাৰ্ডটো কি দিছিলে থাৰ্ডটো আমাক দিছিলে ফৰ্মিক এচিডে কেতিয়াও এলকহল দিব নোৱাৰে কাৰণ ই এচিড হয় চ' এইটো তুমি পাহৰি যোৱা আৰু এচিটন টাৰ্চেৰি এটা কীটন হয় চ' কীটনে কি দিয়ে সেইটো চাওঁ এনেই চাওঁ তোমাৰ যদি কেনেবাকৈ বেলেগ কুৱেশ্যনত সোধে তেনেকুৱা এচিটন মানে কি হয় প্ৰপানন আৰু প্ৰপাননৰ লগত যদি একেই কামটো কৰা তুমি CH3MgBrD চ' কি হ'ব এইফালে OMgBr CH3 আৰু ইয়াকে যদি তুমি হাইড্ৰলাইজ কৰি দিয়া কিমান পাবা CH3 অঁ ইয়াত এইটো এড হ'বনে CH3 OH
ओके एटु आमी की किमान किमान डिग्री अल्कोहल पालो एटु आमी टर्शियरी अल्कोहल पालो सो की देखिला जे हदाय फॉर्मल्डिहाइड की दिया मार्क सेकंड प्राइमरी अल्कोहल एसिटाल्डिहाइड बा आन जिकुनो एल्डिहाइड लवा एसिटाल्डिहाइड लवा बा आन जिकुनो एल्डिहाइड लवा और एनी एल्डिहाइड एसिटाल्डिहाइड और एनी एल्डिहाइड जदि तुमि लवा तेतिया तुमि की पाबा हदाय सेकेंडरी अल्कोहल पाबा आरो कीटोन एनी कीटोन जदि तुमि लवा कीटोनक जदि तुमि मिथाइल मैग्नीशियम ब्रोमाइड लगत रिएक्शन करा हदाय की पाबा टर्शियरी अल्कोहल पाबा सो एतु की हबो प्रोसेस हबो रिएक्शन तो कनेके प्रोसीड हाय सो तुम लोग जो लगे स्क्रीनशॉट मारि लवा पॉज करि ए स्लाइड तो बा लिखि लवा परा तुम लोग जे इच्छा आमि एटा साउ कोनतु करेक्ट हबो इयात रेड तो लैलो तेटा भाल लागे सो इयात कोनतु करेक्ट हबो एसिटाल्डिहाइड सो एसिटाल्डिहाइड आमाक कि दिबो मिथाइल मैग्नीशियम ब्रोमाइड लगत जदि आमि ट्रीट करू तेटा आमि पाम सेकेंडरी अल्कोहल ओके क्लियर सो नेक्स्ट क्वेश्चन आमि जाउ रिएक्शन ऑफ एसिटोफिनोन विथ हाइड्राजिन एंड KOH एट 200 डिग्री सेल्सियस गिव्स सो आको एटा ऑर्गेनिकर क्वेश्चन सो एसिटोफिनोनर लगत हाइड्राजिनर रिएक्शन सो फर्स्ट কথা एसिटोफिनोन হয় কি एसिटोफिनोन একো নহয় জাস্ট এটা বেনজিন রিং বনোৱা আর এটা কিটোন হয় আর এখানে কি লিখি দিয়া CH3 এতে কি হয় তোমার এসিটোফিনোন ওকে সো এতি আমি হাইড্রোজেন আর KOH লগত রিঅ্যাকশন করব সো হেতু চাও ইয়াত এই বোর্ডখন ক্লিয়ার করো আগো ফার্স্ট কথা আমি ফার্স্ট আমি কমন যেটু রিঅ্যাকশন হয় হেতু আমি চাও ওকে ফার্স্ট আমি যিকোনো এটা কার্বনিল কম্পাউন্ড হলো এই আর টু কিউ হবার এইচ হবার যদি এইচ হয় ই এটা এলডিহাইড সো এটো হব পারে তোমার এলডিহাইড অর কিটোন যিকোনো হব পারে জেনারেল তাক যদি ফার্স্ট তুমি হাইড্রোজেনৰ লগত রিঅ্যাকশন কৰিলা হাইড্রোজেন কি হয় এটো হাইড্রোজেন তেতিয়া নরমালি কি হয় আৰু যদি অকমান স্লাইটলি ক্যাটালাইজ কৰিবৰ কাৰণে এসিডিক মিডিয়াম লওঁ এসিডিক মিডিয়াম লৈ তেতিয়া কি হ'ব তোমাৰ হাইড্রোজোন ফৰ্ম হ'ব এনেকুৱা ৰিয়েকচন কৰিছা তোমালোকে খুব NH2 RH এটো কি হয় হাইড্রোজোন এই ৰিয়েকচনটো মই কিয় লেখালোঁ কাৰণ এই ৰিয়েকচনটো তোমালোকে বহুতে হেতু বুলি ভুল কৰিব পাৰা তোমালোকে এই ৰিয়েকচনটো হেতু বুলি ভাবি কোন বহুতে মাৰি আহিবা এচিটোফিনন হাইড্রোজোন কিন্তু এসিটোফিনন হাইড্রোজেন ফর্মে নহয় কারণ ইয়াত আমি এটা বেস দি দিয়া আছে আর 200 ডিগ্রি সেন্টিগ্রেড দিয়া আছে সো এটা এটো কি হবো এটা রিডাকশন হবো আর এই রিডাকশনটো এটা স্পেসিফিক নাম আছে তোমালোকে হয়তো শুনিছা স্পেসিফিক নেম এই রিয়েকশনটোর এটা স্পেসিফিক নেম আছে এই রিয়েকশনটো কয় কি কয় এনিওয়ান কোনোবাই মনত আছে নে এই রিয়েকশনটো কয় উলফ কৃষ্ণার রিডাকশন উলফ কৃষ্ণার রিডাকশন তাত KOH ৰ ঠাইত তুমি NaOH লব পাৰা কোনো প্ৰবলেম নাই সো ইয়াত কি হয় একে এলডিহাইড বা কিটোন যদি তুমি লোৱা RH সো এটো এলডিহাইড হ'ব পাৰে কি হ'ব পাৰে কিটোন হ'ব পাৰে তাৰ লগত তুমি কি দিয়া হাইড্রোজেন দিয়া NH2 ইন বেসিক মিডিয়াম KOH লব পাৰা और एने पा नो प्रब्लेम सो यू कि बेस एक बेस लो लगे सो जो बेस लिया तुम कि रिड्यूस हो जाए कार्बनिल तो और गुस जाए एल्किन गुस जाए एल्किन ये जी ओ टू उड़ी जाए और यू कि CH2 हो जाए तुम कि बनी जा एल्किन सो एल्डिहाइड और कीटोनर पर यह जी CO ग्रुप तो रिड्यूस हो जाए CO ग्रुप हेतु कि होले कन्वर्ट हो जाए CH2 ले कन्वर्ट हो जाए रिएक्शन तो हेतु कय उल्फ कृष्णर रिडक्शन ए रिएक्शन तो कि बोले कय उल्फ कृष्णर रिडक्शन और सिमिलरली एने कय रिडक्शन एटा आरो एटा आसे जितु एसिडिक मीडियमत हय एतु कि होय बेसिक मीडियम और एसिडिक मीडियमर हेतु हे रिएक्शन तो कय ক্লিমেনজেন রিডাকশন যত জিঙ্ক HG এমালগাম মানে জিঙ্ক এমালগাম আর কনসেনট্রেটেড HCl লয় এটা কয় ক্লিমেনজেন রিডাকশন তাতো কি হয় আর
এই যেটো CO2 এলকেনত কনভার্ট হৈ যায় সো হেতু মই দেখাই দিম সো হেতু এটো কোয়েশ্চনৰ নহয় বাৰু হেতু মই এক্সট্ৰা তোমাক কব বিচাৰিছিল সো এতিয়া মেইন কোয়েশ্চনটো দাও মেইন কোয়েশ্চনটো আমাক কি বুলিছে যে এসিটোফিনল আমাক দিলে এসিটোফিনল ওকে COCH3 এটো আমাৰ কি হয় এসিটোফিনল এতিয়া এই এসিটোফিনলৰ লগত আমাক কি দিলে হাইড্ৰাজন KOH আৰু বহুত হাই টেম্পাৰেচাৰ দিলে ইয়াৰ হাই টেম্পাৰেচাৰ লাগে অলপ 300 ডিগ্ৰী চেলচিয়াছ বহুত হাই টেম্পাৰেচাৰ এতিয়া কি হ'ব জাষ্ট ইয়াত মই কি কৰিছিলোঁ এই যিটো CO2 ঠাইত CH2 লিখি দিছিলোঁ ছেইম ইয়াত একে কৰা এইটো এইফালে লাগিলে যিয়ে লাগি থাকক আমাৰ কথা নপৰে আৰু ৰিয়েকশ্যনটো ক'ত হ'ব ৰিয়েকশ্যনটো হ'ব এইখিনিত আৰু এইটো আমি কি হ'ব আমাৰ দৰকাৰ নাই তাত কি লাগি থাকক CH2 CH3 আৰু এইটোৰ নামটো কি হয় ইয়াত কি লিখা আছে ইথাইল বেঞ্জিন ইয়াক আমি কি বুলি ক'ম এইটো এইটো ইথাইল গ্ৰুপ আৰু এইটো কি হয় বেঞ্জিন হয় চ' আমি তাক কি বুলি ক'ম ইথাইল বেঞ্জিন মনত ৰাখিবা এই যিটো ৰিডাকশ্যন ৰিয়েকশ্যন তাক কয় উল্ফ কৃষ্ণাৰ ৰিডাকশ্যন বহুত ইম্পৰ্টেণ্ট হয় হা উল্ফ কৃষ্ণাৰ ৰিডাকশ্যন বহুত ইম্পৰ্টেণ্ট চাই যাবা অ'কে চ' অপশ্যন কোনটো হ'ব চাওঁ অপশ্যন হ'ব ইথাইল বেঞ্জিন অপশ্যন ভিউড বি দ্য কাৰেক্ট আছে ওকে মই তোমালোকক কৈছিলোঁ যে আৰু এটা ৰিয়েকশ্যন আছে চিমিলাৰ ৰিয়েকশ্যন তোমালোকৰ সহায়ৰ কাৰণে মই সেইটো লিখি দিছোঁ সেই ৰিয়েকশ্যনটো কেনেকুৱা হয় অলমষ্ট চিমিলাৰ ৰিয়েকশ্যন কিন্তু ডিফাৰেঞ্চটো কি হয় উল্ফ কৃষ্ণাৰ ৰিডাকশ্যন কিহত হয় বেছিক মিডিয়ামত হয় আৰু এচিডিক মিডিয়ামত আমি যিটো ৰিয়েকশ্যন ইউজ কৰোঁ মানে লাইক চিমিলাৰ ৰিয়েকশ্যন সেইটোক কয় ক্লিমেনজেন ৰিডাকশ্যন স্পেলিং আই এম নট চিয়'ৰ ক্লিমেনজেন ৰিডাকশ্যন তাতো তুমি কি লোৱা এটা এলডিহাইড বা কিটোন লোৱা এই আৰটো ঠাইত হাইড্ৰজেনো হ'ব পাৰে কথা নাই তাত তুমি কি লোৱা জিংক এমালগাম লোৱা জিংক HG মানে জিংক এইটো এমালগাম বুলি কয় জিংক এই যিটো জিংক মেটেলটো মাৰ্কিউৰিত মানে অৰ্থাৎ মাৰ্কিউৰিত মানে চলিবল কৰাই পেলাই যিটো বনায় তাক কি বুলি কয় এমালগাম জিংক এমালগাম আৰু লগত কি ল'বা HCl কনচেনট্ৰেটেড আৰু যিটো ৰিডাকশ্যন হয় তাত একেই হৈ যায় এই CO গ্ৰুপটো CH2 ৰিডিউচ হৈ যায় আৰু এই ৰিয়েকশ্যনটো কয় ক্লিমেনজেন ৰিডাকশ্যন ক্লিমেনজেন ৰিডাকশ্যন এচিডিক মিডিয়ামত কাৰণ HCl আমি ইউজ কৰিছোঁ আৰু যিটো উল্ফ কৃষ্ণাৰ ৰিডাকশ্যন উল্ফ কৃষ্ণাৰ ৰিডাকশ্যন যিটো আমি ইয়াৰ আগত পঢ়ি আহিলোঁ সেইটো আমি কিহত ইউজ কৰোঁ বেচিক মিডিয়াম সেই ৰিয়েকশ্যনটো কিহত হয় বেচিক মিডিয়াম চ' মনত ৰাখিবা এইটো ইম্পৰ্টেণ্ট ক্লিমেনজেন ৰিডাকশ্যনো দিব পাৰে কেতিয়াবা অ'কে চ' আনচাৰটো একে হ'ব যদি ক্লিমেনজেন ৰিডাকশ্যনো দিলে হয় আনচাৰ একে হ'ল অ'কে ক্লিয়াৰ অ'কে নেক্সট কুৱেশ্যন আমি যাওঁ চাওঁ নেক্সট কুৱেশ্যন কি আছে অ'কে দ্য কাৰেক্ট ডেছক্ৰিপশ্যন অফ বোনছ ইন এচিটাইলিন মলিকিউল ইজ এচিটাইলিন মলিকিউলত কাৰেক্ট বোন চ' কেইটা ছিগমা বোন আছে কেইটা পাই বোন আছে সেইটো হৈছে সেইটো বহুত চিম্পল হয় ইয়াতে কৰোঁ ৰাইট চ' ফাৰ্ষ্ট কথা ইয়াত কুৱেশ্যনটোতো বহুত ইজি কিন্তু চবতকৈ টান পাৰ্ট কোনটো যে এচিটাইলিন হোৱাট ইজ এচিটাইলিন কি হয় তোমালোকে ভাবি থাকিবা এচিটাইলিন কি হয় এনেকুৱা মলিকুলাৰ নাম শুনা নাই কিন্তু এচিটাইলিন কিহৰ কমন নেম হয় ইথাইনৰ কমন নেম কি হয় এচিটাইলিন চ' চোৱা কমন নেম কিমান ইম্পৰ্টেণ্ট হয় তোমালোকে যদি গম নাপালা হয় যে ইথাইনে এচিটাইলিন হয় এতিয়া তোমালোকে কেনেকৈ উলিয়াবা চ' এতিয়াতো আৰু চবেই পাৰিবা ইথাইন বনাব ৰাইট ট্ৰিপল বন্ড CH এইটোৱে কি হয় আমাৰ ইথাইন এক্সকিউজ মি এতিয়া আমি চাম যে ইয়াত ছিগমা বন্ড আৰু পাই বন্ডকেইটা আছে তো যেতিয়া ট্ৰিপল বন্ড থাকে তাত সদায় কি হয় যে এটা বন্ড ছিগমা হয় সদায় ফাৰ্ষ্ট ইণ্টাৰেকশ্যন সদায় ছিগমা হয় আৰু দুটা বন্ড কি হয় পাই বন্ড হয় আৰু দুটা কি হয় পাই বন্ড হয় আৰু ডাবল বন্ডত কি হয় এটা ছিগমা আৰু এটা কি হয় পাই বন্ড অ'কে চ' ইয়াত ফাৰ্ষ্ট টোটেল আমি কাউণ্ট কৰিব লাগিব ফাৰ্ষ্ট আমি এই ট্ৰিপল বন্ডত কাউণ্ট কৰোঁ ট্ৰিপল বন্ডত মই কি কৰিছিলোঁ ইয়াৰে এটা বন ছিগমা হ'ব ওৱান ছিগমা আৰু কি হ'ব টু পাই আৰু ইয়াত CHৰ মাজত এটা কি আছে ওৱান ছিগমা আছে আৰু ইয়াত কি আছে ওৱান ছিগমা আছে টোটেল যদি ছিগমা কাউণ্ট কৰোঁ কিমান হ'ব 3 ছিগমা আৰু টোটেল যদি পাই কাউণ্ট কৰোঁ কি হ'ব 2 পাই তো আনচাৰ কি হ'ব 3 ছিগমা 2 পাই 3 ছিগমা 2 পাই আছেনে এইটো অপশ্যন বি 3 ছিগমা 2 পাই উড বি দ্য কাৰেক্ট আনচাৰ এইটোতো ইজি হয় পাৰিছা সকলোৱে বুজি পাইছা ইয়াৰ টান পাৰ্টটো এইটোৱে যে এচিটাইলিনটো ইথাইন হয় বুলি তোমালোকে গম পাবলৈ অ'কে ক্লিয়াৰ
ओके नेक्स्ट क्वेश्चन द एल्कली मेटल फॉर्म्स मेटल नाइट्राइड बाय रिएक्टिंग विथ नाइट्रोजन ऑफ एयर सो कुंडु एल्कली मेटले डायरेक्ट एयर थका नाइट्रोजेनर लगत रिएक्शन करे नाइट्राइड फॉर्म करे सो व्हाट इज ए नाइट्राइड नाइट्राइड एन थ्री माइनस सो एटु की होय नाइट्राइड सो यात मेटल थाकिब पारे जिकोनो भूल हैछे दिस इज एजाइड दिस इज नॉट नाइट्राइड नाइट्राइड है रबा ओके नाइट्राइड भूल करिछो मय एक मिनट ओके सो एटु की होय ओ टू माइनस एटु की होय की कहो आमी ऑक्साइड ऑक्साइड राइट ठीक तेने करे तेने दरे एन थ्री माइनस तक आमी कहो नाइट्राइड एतिया तुमी एटा कथा जाना जे नाइट्रोजेन जितु एयरत थाके तात एटा की थाके ट्रिपल बन्ड थाके दुटार माजत आरो इमान स्टेबल होय जे ए ट्रिपल बन्डल इमान माने स्ट्रोंग होय जे इ भेरी इनर्ट एट रूम टेम्परेचर रूम टेम्परेचर नाइट्रोजेन बहुत इनर्ट हिसाबे काम करे माने की करे हि रिएक्शन करिबै नै बिचारे रूम टेम्परेचर कोनो माने सबस्टेन्सर लगत बेलेग मलिकुलर लगत हे कारणे जेबिला चिप्सर पेकेट तात अक्सिडाइज होबार कारणे नाइट्रोजेन गैस भराय दिए गाड़ी टायरत नाइट्रोजेन यूज करे एबिलाकर कारणे यूज करे ओके सो फार्स्ट कथा इतना खुद से कौन तो एल्काली मेटल मेटल नाइट्राइड फॉर्म करे सो यार भर सबके रिएक्टिव कौन तो है लिथियम सो ये कि हम लिथियम फॉर्म करो सो ये अलमोस्ट मेमोरी बेस्ड क्वेश्चन निचि है और सो लिथियम तीन लिथियम जो तुम ला और नाइट्रोजेन ला कि हम एल आई थ्री एन फॉर्म सो इक्वेशन तो बेलेन्स कर बेलेग हम कि हम छा लिथियम लगे और नाइट्रोजेन दूटा ओके এটা কি হৈছে লিথিয়াম নাইট্রেট লিথিয়াম নাইট্রেট লিথিয়াম নাইট্রেট আৰু এটো কৰ পৰা হে ফ্ৰম এয়াৰ সো অপচন কোনটো হয় এ অপচন এ ইজ দা কৰেক্ট আনসার সো এছ ব্লকৰ কোৱেশ্চন এগেইন এটো আৰু বুজিবলগা একো নাই সো লাইক নলেজ বেছ কোৱেশ্চন হয় নেক্সট কোৱেশ্চন নম্বৰ 19 ইনঅৰ্গেনিক বেনজিন হেজ দা ফৰ্মুলা অফ इनऑर्गेनिक बेंजीन आमी तो बेंजीनर कथा खुनिसो व्हाट इज इनऑर्गेनिक बेंजीन सो बेंजीन केनो का है देखि बोले सो फर्स्ट आमी बेंजीन तो आबो एतु की है अमर बेंजीन एट हाइड्रोजन थाको जेगिटा आमी हाइड्रोजन गिटा नेआको एक्चुअली सो एक्चुअली हाइड्रोजन थाके आरो इयार फार्मूला तो की है C6H6 एटा अमर की है जेतु नॉर्मल ऑर्गेनिक बेंजीन है এতিয়া চোৱা ইনঅৰ্গেনিক বেঞ্জিন কি হয় যে আমি কি কৰিব পাৰোঁ এই এটা কাৰ্বন তাৰ তিনিটা কাৰ্বন বৰনে ৰিপ্লেচ কৰিব পাৰোঁ বৰনে ৰিপ্লেচ কৰিব পাৰোঁ অ'কে আৰু বাকী যিকেইটা কাৰ্বন থাকে তাক আমি কিহে ৰিপ্লেচ কৰিব পাৰোঁ নাইট্ৰজেনে ৰিপ্লেচ কৰিব চ' এইটোৱে কি বনি গ'ল আমাৰ ইনঅৰ্গেনিক বেঞ্জিন আৰু ইয়াক কি বুলি কয় বৰাজিন ইয়াক কয় বৰাজিন কিবা এটা হৈছে প্ৰব্লেম পেইণ্টৰ সৈতে চ' ইয়াক কয় বৰাজিন ইয়াক কয় বৰাজিন এইটোৱে কি হৈছে ইনঅৰ্গেনিক বেঞ্জিন অ'কে চ' ইয়াত ই ৰেজনেন্স দেখাই ই এনেকুৱা ষ্ট্ৰাকচাৰটো এক্সিষ্ট কৰিব পাৰে এই নাইট্ৰজেনৰ পৰা লোন পেয়াৰ থাকে বৰণৰ ওচৰত ভেকেণ্ট পি অৰবিটেল থাকে জানা বৰণৰ ইলেক্ট্ৰন ডেফিচিয়েন্সি বেকবণ্ডিং দেখাব ই এনেকৈ বেকবণ্ডিং দেখাব ইয়াৰ নাইট্ৰজেন লোন পেয়াৰটো ইয়াত দিব তেতিয়া চোৱা এই নাইট্ৰজেনৰ পৰা পজিটিভ চাৰ্জ আহিলে কাৰণ সি ডনেট কৰিছে বৰণৰ পৰা নিগেটিভ চাৰ্জ राइट सो हि एने तुम घूरबरा तक एडाल इत घूरला एडाल इत घूरला एडाल इत घूरला सो और रेजोनेटिंग स्ट्रक्चर पाबा सो बेंजिनर निचिन जैसे रेजोनेटिंग स्ट्रक्चर आम ड्र कर पार सिक बेंजिन एडाल इले दी पार एडाल इले दी पार एडाल इले दी पार ठीक तेने इतो आम आंक पार सो बहुत केरेक्टरिस्टिक्स एने जीवर बेंजिनर मिले और तक आम नाइट्रोजेन बोरन नाइट्रोजेन यूर सदा कि मेन ग्रुप केमिस्ट्री है और मेन ग्रुप केमिस्ट्री सदा कि है किहर पार्ट है इनऑर्गेनिक इनऑर्गेनिक पार्ट है और हेकारणे इया कि बुली कय इनऑर्गेनिक बेंजीन बुली कय सो ऑप्शन कोनटो करेक्ट हबो इते हले फॉर्मूला जदि साउ आमी तीनटा बोरन आसे B3 तीनटा नाइट्रोजन आसे आरो छटा हाइड्रोजन आसे B3N3H6 सो ऑप्शन B टु कि हबो इया करेक्ट हबो सो एतु अगेन मेमोरी बेस सो बहुत इम्पोर्टेन्ट हय एतु क्वेश्चन इम्पोर्टेन्ट बुली लिखितो खुदिबो पारे जदि इनऑर्गेनिक बेंजीन और यार नाम तो मन रखा इक क्या बोराजिन
এটা আই কয় না ই কয় জানো পাহৰিলো মই, এটা আইয়ে হয় চাগে, বৰাজিন, ইয়াক কি বুলি কয় ইনঅৰ্গেনিক বেঞ্জিন, আৰু ইয়াৰ নামটো কি হয় কি হৈছে বৰাজিন, ইয়াক কয় বৰাজিন। অ'কে ক্লিয়াৰ আই গেছ তোমালোক সকলোৱে ক্লিয়াৰ হৈছে, আৰু কুৱেশ্যন আছেনে? অ'কে আৰু এটা কুৱেশ্যন আছে, নেক্সট সুধিছে ইন দ্য কম্পাউণ্ড এইটো চি এইচ টু চি এইচ চি এইচ টু চি এইচ চি এইচ চি এইচ এই যিটো দি দিছে ইয়াত আমাৰ মলিকিউল, প্ৰব্লেমটো কি হৈছে চি এইচ টু, তাত দ্য পেয়াৰ অফ হাইব্ৰিডাইজ অৰ্বিটেলছ ইনভলভ ইন চি টু চি থ্ৰী বন্ড, চ' দুই নম্বৰ কাৰ্বন আৰু তিনি নম্বৰ কাৰ্বনৰ মাজত যিডাল বন্ড আছে তাত যিকেইডাল মানে বন্ডাল ফৰ্মেশ্যন কৰোঁতে কোনকেইটা হাইব্ৰিড অৰ্বিটেল ইনভলভ হৈ আছে। অ'কে চ' আমি প্ৰথমতে আঁকি চাওঁ ডাঙৰকৈ, চি এইচ টু চি এইচ, নেক্সট চি এইচ টু চি এইচ টু চি ট্ৰিপল ওৱান চি এইচ। অ'কে চ' এইটোৱে কম্পাউণ্ড হয়। এতিয়া ফাৰ্ষ্ট কথা তুমি তাক নাম্বাৰিং কৰিব লাগিব, আৰু নাম্বাৰিং এতিয়া কোনটো চাইডৰ পৰা কৰিবা, লেফ্ট টু ৰাইট কৰিবা নে লাইট ৰাইট টু লেফ্ট কৰিবা? এতিয়া আমি প্ৰায়ৰিটি চাব লাগিব, ইয়াত ফাৰ্ষ্ট পজিশ্যনত ডাবল বন আছে আৰু ইয়াত ফাৰ্ষ্ট পজিশ্যনত কি আছে ট্ৰিপল বন, আৰু সদায় ডাবল বনতকৈ ট্ৰিপল বনৰ প্ৰায়ৰিটি বেছি হয়। তোমালোকে যেতিয়া আই ইউ পি এছ চি নমেন ক্লেচাৰ পঢ়িছিলা ক্লাছ ইলেভেনত, চ' সেইটো কথা শিকিছিলা যে ডাবল ডাবল বন্ডতকৈ ট্ৰিপল বন্ডৰ প্ৰায়ৰিটি বেছি হয়। চ' আমি ফ্ৰম দ্য ট্ৰিপল বন্ড ছাইড আমি কি কৰিম, নাম্বাৰিং কৰিম। আমি নাম্বাৰিং কৰোঁ, এইটো কি হ'ব এক নম্বৰ কাৰ্বন, এইটো দুই নম্বৰ কাৰ্বন, এইটো কি হ'ব তিনি নম্বৰ কাৰ্বন, এইটো হ'ব চাৰি নম্বৰ কাৰ্বন, পাঁচ নম্বৰ কাৰ্বন, এইটো হ'ব ছয় নম্বৰ কাৰ্বন। আৰু আমাক কোন দুটা কাৰ্বনৰ মাজত চাব কৈছে, চি টু চি থ্ৰী, মানে টু আৰু থ্ৰীৰ মাজত চাব কৈছে, টু আৰু থ্ৰীৰ মাজত এই বন্ডাল, এই বন্ডালৰ কথা কৈছে। এতিয়া যদি চাওঁ আমি হাইব্ৰিডাইজেশ্যনটো, এইটো ট্ৰিপল বন্ডেড কাৰ্বনৰ সদায় হাইব্ৰিডাইজেশ্যন কি হয় এছ পি, এইটো ট্ৰিপল বন্ডেড কাৰ্বন হাইব্ৰিডাইজেশ্যন কি হ'ব এছ পি, এইটো এইটো কি হয় এইটো ছিংগল বন্ডেড কাৰ্বন, চ' ইয়াৰ চাৰিটা ভেলেঞ্চি আছে, ইয়াত ই কোনো পাই বন্ড ফৰ্ম কৰি থকা নাই, গতিকে ইয়াৰ হাইব্ৰিডাইজেশ্যন কি হ'ব এছ পি থ্ৰী। এতিয়া যদি এছ পি থ্ৰী হয়, ইয়াৰ যদি এছ পি হয়, এই যিডাল বন্ড ফৰ্ম হৈছে এই বন্ডাল কিহৰ মাজত ফৰ্ম হ'ব, কি ফৰ্ম হ'ব, প্ৰথমতে আমি চি টু লিখিব লাগিব, চি টু, চি টুৰ হাইব্ৰিডাইজেশ্যন কি হয় এছ পি, আৰু চি থ্ৰীৰ হাইব্ৰিডাইজেশ্যন কি হয় এছ পি থ্ৰী, চিম্পল। চ' আনচাৰ কি হ'ব এছ পি এছ পি থ্ৰী, এছ পি এছ পি থ্ৰী ক'ত আছে এছ পি এছ পি থ্ৰী, কিন্তু যদি এছ পি, অ'কে চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ ইয়াত, চ' বিটো কাৰেক্ট আনচাৰ হ'ব। চ' ত্ৰিছটা কুৱেশ্যন হ'ল, আৰু কুৱেশ্যন আছে নাই, চ' আজিলৈ ইমানেই কুৱেশ্যন আছিলে। চ' তোমালোকে যদি বুজি পালা কুৱেশ্যনখিনি, যদি ভাল পালা লাইক কৰিবা ভিডিঅ'টো, কোনোবাই যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'বা, আৰু পাৰ্ট যিসকলে পাৰ্ট ওৱান টু থ্ৰী ফ'ৰ চোৱা নাই তোমালোকে চাই ল'বা, তাতো কাৰণ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ অলৰেডি, সেইখিনিও চাই ল'বা। চ' নেক্সট ভিডিঅ' আহিব, নেক্সট পাৰ্টটো আহিব নেক্সট। চ' আমি এইখন পেপাৰ চেছ কৰি এখন চি ডাব্লিউ 2020 কৰি আছোঁ, দেন তেজপুৰ ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ এক্সামৰ এখন পেপাৰ কৰিম, তালৈ আমি শ্বিফ্ট হ'ম। চ' নেক্সট তেনেকৈ যিমান পৰীক্ষালৈকে তোমালোকৰ পৰীক্ষা যেতিয়ালৈকে হয় তেতিয়ালৈকে এইটো ছিৰিজ চলাই যাব চেষ্টা কৰিম। অ'কে যদি তোমালোকে ভাল পালা লাইক কৰিবা, তোমালোকৰ কোনোবা ফ্ৰেণ্ড আছে যদি যাক তুমি ৰিকমেণ্ড কৰিব বিচাৰা, তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব পাৰা চেনেলটো, ভিডিঅ' চেনেল ভিডিঅ' সেইবোৰ, আৰু তলত থকা টেলিগ্ৰাম গ্ৰুপটো জইন কৰি ল'বা, কাৰণ শ্লাইডছ এণ্ড এভৰিথিং ইনফৰ্মেশ্যন মই তাত শ্বেয়াৰ কৰোঁ। অ'কে ঠিক আছে, আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত লগ পাম। অ'কে বাই বাই।